নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম এল পি ইউ পি ছেকেণ্ডেৰী আৰু এ ডি আৰ গেট থ্ৰী গেট ফ'ৰৰ ক্ষেত্ৰত নিযুক্তিৰ সময়ত সঘনাই এটা আলোচনা হোৱাৰ বিষয় হ'ল অভাৰলেপিং অৰ্থাৎ একেজন প্ৰাৰ্থীয়ে কেইবাটাও চাকৰি পায় এইখিনিত এটা প্ৰশ্ন হয় যে যোগ্যতা থাকিলে এজন প্ৰাৰ্থীয়ে কেইবাটাও চাকৰি পোৱাত কোনো অসুবিধা নাই কিন্তু যদি এটা ছিষ্টেমেটিক পদ্ধতিত যদি নিযুক্তিবিলাক দিয়া হয় তেতিয়া সেই যি একেজন প্ৰাৰ্থীয়ে দুই তিনিটা পোষ্ট তেওঁ ৰাখে কিন্তু মূৰকত গৈ তেওঁ এটা চাকৰিহে কৰে বাকীকেইটা পষ্ট সেইবাৰৰ কাৰণে থাকি যায় আৰু বেলেগ প্ৰাৰ্থী বঞ্চিত হয় গতিকে এই কথাটো বিভিন্ন সময়ত উত্থাপন হৈ আহিছে আৰু অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি কেইমাহমানৰ আগতে তেখেতে মন্তব্য প্ৰকাশ কৰিছিল যে একে গ্ৰেড পে' চাকৰিৰ ক্ষেত্ৰত অভাৰলিপিঙৰ সমস্যা সমাধানৰ কাৰণে যাতে একে গ্ৰেড পে' চাকৰিত পুনৰ আবেদন কৰিব নোৱাৰে সেই বিষয়ে তেখেতে কৈছে তেখেতে চৰকাৰীভাৱে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বা তেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি তেখেতে মন্তব্য কৰিছিল আজি কেইমাহমানৰ আগতে গতিকে এনেকুৱা ধৰণৰ যদি ব্যৱস্থা গ্ৰহণ কৰে এজন প্ৰাৰ্থীয়ে তেতিয়া তিনি চাৰিটা পোষ্টত তেখেতে আবেদন কৰিব নোৱাৰিব আৰু যদি একে গ্ৰেড পে' চাকৰিটো আবেদন কৰিব নোৱাৰিব তেতিয়া অভাৰলেপিঙৰ সমস্যাটো সমাধান হৈ যাব গতিকে অভাৰলেপিঙৰ সমস্যাৰ ক্ষেত্ৰত যিসকল প্ৰাৰ্থী কম নম্বৰ থাকে তেওঁলোক যথেষ্ট বঞ্চিত হয় কিয়নো যিসকল হাই বেছি নম্বৰ থকা প্ৰাৰ্থী তেওঁলোক কেইবাটাও পাই যায় এল পি টো পায় ইউ পি টো পায় এল বি আৰু ইউ পিৰ ক্ষেত্ৰত অৱশ্যে আজিকালি যিকোনো এটা চিলেক্ট কৰিবৰ কাৰণে অপশ্যন থাকে সময় সময়ৰ ভিতৰত তেওঁ চিলেক্ট কৰি দিব লাগে দুয়োটাতে পালে কিন্তু তেওঁ যদি হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰীটো পাইছে এল পি ইউ পিটো পাইছে এল পি ইউ পিৰ ভিতৰত যিকোনো এটা চিলেক্ট কৰিলে হাইস্কুলৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ আগত ব্যৱস্থা নাছিল যদি এইবাৰ টেট কামৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ কৰে নিশ্চয় ভাল হ'ব চৰকাৰীভাৱে এইটো কাম কৰিব লাগিব আৰু প্ৰাৰ্থীসকলেও চৰকাৰক বা বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাব লাগিব তেতিয়া কম নম্বৰ থকা প্ৰাৰ্থীসকল বিশেষতঃ এই অভাৰপিঙৰ সমস্যাৰ পৰা তেওঁলোক বাচিব আৰু যিমানখিনি খালী পোষ্ট ওলায় সিমানখিনিতে নিযুক্তি হোৱাৰ পূৰ্ণ সম্ভাৱনা থাকিব গতিকে সঠিক সময়ত সঠিক সিদ্ধান্ত লৈ আগবাঢ়িব লাগিব আৰু বহুতেই এতিয়া এই ক্ষেত্ৰত সুধিব বিচাৰে যে এল পি ইউ পিৰ ক্ষেত্ৰত বা টেট কামৰ ক্ষেত্ৰত এতিয়াই যিখিনি কাম ৰৈ গ'ল সেইখিনি কেতিয়াৰ পৰা আৰম্ভ হ'ব গতিকে আমি অথেণ্টিক খবৰ পোৱাৰ লগে লগে আপোনালোকক জনাম আপোনালোকে নিশ্চয় জানে বিগত দুটা মাহ নিৰ্বাচনৰ অধিসূচনাৰ কাৰণে সকলোখিনি কাম ৰৈ আছে অফিচ কাছাৰী বিভিন্ন খাইডৰ কাম বা অন্যান্য যাৱতীয় কাম সকলো বিভাগৰ কামবিলাক ৰৈ আছে কিয়নো নিৰ্বাচনৰ অধিসূচনা আছে আৰু মাত্ৰ দুটা দিনৰ পিছতে এইখিনি সম্পূৰ্ণ হৈ যাব তাৰপিছত লাহে লাহে কামখিনি গতি আগ কৰিব গতিকে অন্তত আৰু আগন্তুক যি দুসপ্তাহ এই দুসপ্তাহ খুব ক্ৰুচিয়েল সময় কামখিনি লাহে লাহে আগবাঢ়িব গতিকে আমাৰ ফালৰ পৰা আমি চেষ্টা কৰিম অথেণ্টিক খবৰ কেনেদৰে কি হয় আৰু আপোনালোকেও গুৱাহাটীৰ ওচৰৰ প্ৰাৰ্থীসকলৰ যোগাযোগত থাকিব ডি ডাব্লিউ ক্ষেত্ৰতে হওক শিক্ষামন্ত্ৰী মহোদয়ক বা মুখ্যমন্ত্ৰী মহোদয়ক তেখেতৰ পৰা এই সম্পৰ্কত মন্তব্য ল'বলৈ চেষ্টা কৰিব আমাৰ ফালৰ পৰা আমি যিমানখিনি পাৰোঁ প্ৰচেষ্টা আমি চলাম আৰু অথেণ্টিক খবৰ পোৱাৰ লগে লগে আপোনালোকক দিবলৈ চেষ্টা কৰিম গতিকে এই যে নিযুক্তিৰ ক্ষেত্ৰত অভাৰলিপিঙৰ সমস্যাটো চৰকাৰীভাৱে মুখ্যমন্ত্ৰী মহোদয়ে যি ক কৈছিলে যে একে গ্ৰেড পে' চাকৰিত তেওঁ পুনৰ আবেদন কৰিব নোৱাৰিব গতিকে এল পি ইউ পিৰ ক্ষেত্ৰত এইটো আছেই এল পিত যি চাকৰি কৰি আছে তেওঁ পুনৰ এল পিত আবেদন কৰিব নোৱাৰে এম ইত কৰিব পাৰে কিন্তু এম ইত যদি কৰি থাকে তেওঁ আপাৰ প্ৰাইমৰীত কৰি থাকিলে তেওঁ হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰীত কৰিব পাৰে গতিকে সেনেকুৱা ধৰণৰ নিয়ম আছে গতিকে এই গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰৰ ক্ষেত্ৰতো যদি তেনেকুৱা ধৰণৰ এটা নিয়ম থাকে তেতিয়া নিশ্চয় অভাৰলিপিঙৰ সমস্যাটো সমাধান হ'ব ইয়াৰ উপৰিও ধৰি লওক এল পি ইউ পিৰ ক্ষেত্ৰতে যদি বি টি চিৰ এটা নিযুক্তিখিনি যিখিনি ভেৰিফিকেশ্যন আধাতে শেষ হ'ল সেইখিনি যদি সোনকালে হৈ যায় এতিয়া বি টি চি এই চাকৰিখিনি নিযুক্তি আগতীয়াকৈ হৈ গ'লে ডি ডাব্লিউত তেওঁলোকে আবেদন কৰিছিলে গতিকে ডি ডাব্লিউত তেওঁলোকৰ তেওঁলোকৰ নাম আহিলেও তেওঁলোকে যিহেতু আগতেই বি টি চি তাত পাই যাব গতিকে তাত গুচি যাব তেনেকুৱা ধৰণৰ কথা তেনেকুৱা ধৰণৰ এটা ছিষ্টেমেটিক পদ্ধতিত যদি নিযুক্তিবিলাক হয় ভাল হ'ব গতিকে বা চৰকাৰীভাৱে যদি তেনেকুৱা পদক্ষেপ লয় সকলোখিনি কোন কেটেগৰীত কোনে পাইছে তেনেকুৱা ধৰণৰখিনি কথা থাকে কাৰিকৰী কিছুমান অসুবিধাও থাকে তথাপিতো চৰকাৰীভাৱে যদি তেনেকুৱা ধৰণৰ ব্যৱস্থা হয় প্ৰাৰ্থীসকলো সচেতন হৈ